নমস্কাৰ আজি 31 ডিসেম্বৰ তাকে বুলু শেষৰ দিনটো বছৰৰ লগে ভাগে এখাজ পৰিয়ালে কৈতি বাহিৰতে খাম বুলি আয়োজন কৰিছোঁ সকলো বিজি হৈ গৈছে লাগি গৈছে একেটো সবজি কাটিবলৈ লাগিছে আৰু ল'ৰা ছোৱালীও নহৰু আদা গুচাবলৈ লাগি গৈছে ৰাতিপুৱা বহুত বিজি ঠাণ্ডাত বোলো যাওঁচোন বাহিৰতে এখাজ ধুনীয়াকৈ বনাই ৰান্ধি খাই ল'ম খাম বুলি আমি যোৰহাট নিমাতীঘাটলৈ যাবলৈ ওলাইছোঁ মাছৰ ভাত ইয়াতে ৰান্ধি লৈছোঁ আৰু মাছৰ ৰেচিপিটো মই দুদিনমানৰ পাছত দি আছোঁ কাৰণ এইটো ভিডিঅ'ত দিলে দীঘল হৈ যাব তাৰপিছত আপোনালোকে চাব দিয়ে ভিডিঅ'টো লোকেল চিকেন এটা লৈ লৈছোঁ তা আমি তাতে ৰান্ধিমগৈ কিন্তু ইয়াতে মেৰিনেট কৰি লৈছোঁ আৰু ভিডিঅ'টো আপোনালোকে চাবচোন আমিনো তাতনো কি কি কৰোঁ কি কি ৰান্ধোঁ আৰু দেখি আপোনালোকে ভিডিঅ'টো চাই ভালেই পাব পুৰা ভিডিঅ'টো চাব দেই লোকেল চিকেন অলপ লৈ লৈছোঁ তাতে সব সকলো মেৰিনেট কৰি লৈছোঁ যাতে কেৰাহীখন পাতি তাতে সব সকলো ভাজি দিব পাৰোঁ তাতে তেল দিম আৰু সব ভাজিয়ে দিম তাতে মছলা চছলা মিলাবলৈ নাহে সব মিলাই লৈছোঁ
Thank you.